ভেন্দি মশলা এনে দৰে ৰুটিৰ লগত খাব, বহুত ভাল লাগে। আৰু এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন, বহুত ভাল লাগে। আৰু এতিয়া মই এতিয়া ৰিফাইন দি দিছোঁ, লগতে মই পাঁচফোৰণ দি দিছোঁ। কাটি থোৱা পিঁয়াজবিলাকো দি দিছোঁ। দেখিছোঁ এইটো ওলাইছে, মই এটা এগিলাচ ৰৈছোঁ পিঁয়াজৰ লগত দি দিছোঁ ভাজি। টেঙটোৰ কাৰণে দিছোঁ মই একেবাৰে। আচ্ছা মানে সৰু লোৱা দিছোঁ, দেখিছে ন আমাৰ এই জিৰা, যিহেতু যে মছলা দি বনাম শেষত মই শেষত এই ৰেড চিলিটো দিছোঁ। আৰু এই মছলাটো আমাৰ ভালদৰে ভজা হৈ গ'ল, দেখিছে নহয় কালাৰটো। আৰু মই এতিয়া আৰু মেইন বস্তুটো দিয়াই নাই মই, এই সৰিয়হটো ফুটিছে, এতিয়া মই ভেন্দি দি দিলোঁ। লগতে কাটি থোৱা এই কেঁচা জলকীয়া আৰু নিমখটো আপোনালোকে সোৱাদ অনুসাৰে দিব, মই সোৱাদ অনুসাৰে দিছোঁ। আৰু লগতে হালধিৰ গুড়িটো দি দিছোঁ অকণমান। আৰু এতিয়া মই ভালদৰে লৰাই দিম। এতিয়া অকণমান মই পানী দি দিম, গৰম পানী দিছোঁ মই অকণমান বস্তুটো সিদ্ধ হ'বলৈ। দেখিছে নে অ চব্জি কিমান ধুনীয়া হৈছে, এতিয়াই খং খং লাগিছে দেই, বহুত ধুনীয়া হৈছে চব্জিখন। আৰু ইয়াত কণীও দিব পাৰিম, এই আমাৰ ভেন্দি মছলা তৈয়াৰ হৈ গ'ল এতিয়া। আৰু এতিয়া খোৱাটো এই দৰকাৰ দেই, খাব লাগে। এয়া ৰুটি এয়া চিঙিলোঁ, ভেন্দিত ল'লোঁ, এয়া ভেন্দি মছলা, বহুতে এই পিঁয়াজ, জলকীয়া, মন চোৱা বহুত ভাল লাগিছে খাই। আৰু আপোনালোকৰ ভিডিঅ'টো চালে ভাল লাগিল, লাইক কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্রাইব কৰিব। ভেন্দি মশলা।